নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। কি ভিডিঅ' হয়, কি গাড়ী হয় এইটো আপোনালোকে হয়তো থাম্বনেইল চাই অলৰেডি গম পাই গ'ল। তো আজি যিকেইখন গাড়ীৰ মানে মই ভিডিঅ' বনাইছোঁ, সেইখন হ'ল জাভা 42, এখন হ'ল জাভা জাভা বুলি কয়, মানে যিখন ক্লাছিক জাভা বুলি কয়, আৰু এখন হ'ল জাভা পেৰাক। এই জাভা পেৰাক যিখন এখন বাবৰ গাড়ী হয়, মানে বাবৰ মানে কি, অকল ছিংগল ছিটাৰ গাড়ী হয়, এজনে মানুহ তাত বহি কিনে চলাই যাব পাৰিব, তাত দুজন মানে আপুনি উঠি যাব নোৱাৰে, বা আৰু এখন ছিট লগাবলৈ তাত তেনেকৈ সুবিধা নাই। তো আজি এইকেইখন গাড়ীত মানে আপুনি যদি কিনিবলৈ যায়, ইয়াত অন ৰোড প্ৰাইচ কিমান হ'ব, বা ইয়াত ডাউন পে'মেণ্ট কিমান দিব লাগিব, বা ইয়াৰ লোন এমাউণ্ট কিমান হ'ব, বা ইয়াৰ EMI কিমান হ'ব, তাক লৈ এই ভিডিঅ'টো বনাইছোঁ। আৰু এটা কথা এইখিনিতে কৈ থওঁ বন্ধুসকল, এই যিকেইখন গাড়ী ভিডিঅ' বনাইছোঁ মই, এইকেইখন গাড়ী মানে আপুনি যদি আজি বুকিং কৰে হয়তো 2-3 মাহ পিছতে তাৰ ডেলিভাৰী হয়, মানে ৱেইটিং পিৰিয়ড বহুত বেছি আছে। আৰু আমাৰ অসমত হয়তো মানে জাভাৰ মানে ডিলাৰশ্বিপ বহুত কম আছে, যেনেকৈ গুৱাহাটীত আছে, তাৰপিছত যোৰহাটত হয়তো এটা আছে, তো বহুত কম ডিলাৰশ্বিপ যদি বুক কৰে, ৱেইটিং পিৰিয়ডটো বেছি। হ'লেও মই এই ভিডিঅ'টো বনাই দিছোঁ আপোনালোকৰ বাবে। তো বন্ধুসকল, আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, মোৰ লিষ্টত নম্বৰ ওৱানত আছে জাভা 42। জাভা 42 এই গাড়ীখন এখন হ'ল মডাৰ্ণ ক্লাছিক গাড়ী। মডাৰ্ণ ক্লাছিক মানে কি, সেইটো মইতো আপোনালোকক নক'লোঁ, আপোনালোকে বুজি পাইছে অলৰেডি। এই গাড়ীখনৰ যিটো অন ৰোড প্ৰাইচ হ'ল, মানে ইনক্লুডিং অল টেক্স অফ টেক্স চেক্স লগাই কিনে যিটো অন ৰোড প্ৰাইচ হ'ল 182,858 rupees। যদি এখন আপুনি লোনত কিনিবলৈ যায়, যদি আপুনি 40,000 ডাউন পে'মেণ্ট দিয়ে, ইয়াৰ যিটো লোন এমাউণ্ট হ'ব 142,858 rupees। আৰু যিটো লোন ল'ব, সেইটো যদি আপুনি 3 বছৰৰ কাৰণে লয়, তেতিয়া এটা যিটো EMI হ'ব বা কিস্তি হ'ব, সেইটো হ'ল 5,123 rupees। আকৌ এবাৰ কৈ দিছোঁ বন্ধুসকল, জাভা 42 ইয়াৰ যিটো অন ৰোড প্ৰাইচ হ'ল 182,858 rupees। ইয়াৰ যদি 40,000 টকা আপুনি ডাউন পে'মেণ্ট দিয়ে, ডাউন পে'মেণ্ট দিয়াৰ পিছত আপোনাৰ যিটো লোন এমাউণ্ট হ'ব 142,858 rupees। আৰু যদি 3 বছৰৰ কাৰণে আপুনি লোনটো লয়, ইয়াৰ যিটো EMI হ'ব, সেইটো হ'ল 5,123 টকা। বন্ধুসকল, মোৰ লিষ্টত নম্বৰ 2ত আছে জাভা জাভা, যিখন ক্লাছিক জাভা বুলি কয়, যিখন মানে পুৰণা অৰিজিনেল জাভা। এই জাভাখনৰ অন ৰোড যিটো প্ৰাইচ হ'ল 196,967 rupees। যদি এখন আপুনি লোনত কিনে, যদি আপুনি 50,000 টকা ডাউন পে'মেণ্ট দিয়ে, তাৰপিছত আপোনাৰ যিটো লোন এমাউণ্ট হ'ব 146,967 rupees। আৰু যিটো আপুনি যদি লোন লয় 3 বছৰৰ কাৰণে, তেতিয়া EMI হ'ব 5,270 rupees। আকৌ বা কৈ দিছোঁ বন্ধুসকল, জাভা ক্লাছিক জাভা বা জাভা জাভা বুলি কোৱা হয়, ইয়াৰ যিটো অন ৰোড প্ৰাইচ হ'ল 196,967 rupees। যদি এখনত 50,000 টকা আপুনি ডাউন পে'মেণ্ট দিয়ে, তেতিয়া আপোনাৰ যদি লোন এমাউণ্টটো হ'ব 146,967 rupees। আৰু এখন যদি আপুনি 3 বছৰৰ কাৰণে লোনটো লয়, তেতিয়া আপোনাৰ EMI হ'ব 5,270 rupees। বন্ধুসকল, মোৰ লিষ্টত নম্বৰ 3ত আছে জাভা পেৰাক, যিখন বাবৰ বুলিও কোৱা হয়। এইখনৰ মানে অন ৰোড যিটো প্ৰাইচ হ'ল 226,921 টকা। যদি এখন আপুনি লোনত কিনিব লয়, যদি আপুনি 60,000 টকা ডাউন পে'মেণ্ট দিয়ে, তাৰপিছত যিটো আপোনাৰ লোন এমাউণ্ট হ'ব 1,66,921 টকা। আৰু যদি এই লোনটো আপুনি 3 বছৰৰ কাৰণে কিনে, তেতিয়া আপোনাৰ যিটো EMI হ'ব বা কিস্তি হ'ব, সেইটো হ'ল 5,471 rupees। আকৌ এবাৰ কৈ দিছোঁ বন্ধুসকল, জাভা পেৰাক, যিখন বাবাৰ বুলি কোৱা হয়, ছিংগল ছিটৰ গাড়ী, ইয়াৰ যিটো অন ৰোড প্ৰাইচ হ'ল ইনক্লুডিং অল টেক্স
2,26,921 rupees. As the Apuni loan of Kinibola, Hatihazat over the down payment year, as it loan amount hobo, 1,66,921 rupees. Aruzi to year EMI hobo, Mahile Kisti hobo, Mahigot Apuni, Kivantoka Dibolivo, head to hold 5,471 rupees. বন্ধুসকল মই আপোনালোকক এখিনিতে এটা কথা কৈ থওঁ যে যিখিনি গাড়ী মই ইণ্টাৰেষ্ট ৰেটৰ কথা ক'লোঁ এইটো 9.7% আৰু যিটো ডাউন পে'মেণ্ট বা লোন এমাউণ্ট বা ই এম আই কথা হ'লোঁ এইটো টোটেলি আপোনাৰ ওপৰত ডিপেণ্ড কৰে মই আগৰ ভিডিঅ'টো কৈ আহিছোঁ যে আপুনি কিমান টকা ডাউন পে'মেণ্ট দিব পাৰে বা আপোনাৰ ই এম আই কিমানটা হ'ব বা আপুনি লোন এমাউণ্ট কিমানটা ল'ব সেইটো আৰু লোনটো কিমান বছৰৰ কাৰণে ল'ব সেইটো টোটেলি আপোনাৰ ওপৰত ডিপেণ্ড কৰে আৰু যিটো ইণ্টাৰেষ্ট ৰেট 9.7% হয় মই যিকেইটা ইণ্টাৰেষ্ট ৰেট বনাইছোঁ এই ইণ্টাৰেষ্ট ৰেটটো আপোনাৰ চিভিল স্ক'ৰ যিটো তাৰ ওপৰত ডিপেণ্ড কৰে হয়তো আপোনাৰ যদি চিভিল স্ক'ৰ ভাল বা একৰ গোটো ওপৰত আছে তেতিয়া হয়তো আপুনি ইয়াৰ গোটো কম ইণ্টাৰেষ্ট ৰেটত আপুনি গাড়ীখন লোনত ল'ব পাৰিব যদি আপোনাৰ চিভিল স্ক'ৰ বেয়া বা ওৱানৰ গোটো মাইনাছত আছে তেতিয়া হয়তো আপোনাৰ ইণ্টাৰেষ্ট ৰেটটো হয়তো অলপ বেছি হয় 10.5% হ'ব পাৰে এইটো মানে আপোনাৰ চিভিল স্ক'ৰৰ ওপৰত ডিপেণ্ড কৰে আৰু যিখন জাভা গাড়ী এইখিনি এইখিনি কৈ দিওঁ যে আপোনালোকক জাভা যিখিনি কোম্পানী সেইটো আগৰ দিনত ই এছ ডি কোম্পানী হয়তো আপোনালোকে শুনিছে ডাবল চাইলেঞ্চাৰ লগা গাড়ী আছিলে আগতে ই এছ ডি বুলি এতিয়াও যিখিনি জাভা গাড়ী আছে সেইটো মানে ডাবল এছ ডি এছৰ লগত আহিছে আৰু এই জাভা কোম্পানীটো মাজতে বন্ধ হৈ গৈছিলে 1992 তাৰপিছত এতিয়া আকৌ 2019 মহেন্দ্ৰে সেই কোম্পানীটো কিনি লৈ এতিয়া আকৌ এই গাড়ীবোৰ বনাবলৈ ষ্টাৰ্ট কৰিছে তো ইমান আছিল বন্ধুসকল যদি ভিডিঅ'টো চাই আপুনি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ছাবস্ক্ৰাইব কৰাৰ পিছত আপোনালোকে বেল আইকনটো দবাই দিব আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে তাৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম তো এতিয়ালৈকে বাই বাই।